স্বাগতম জানাইছো যিসকলে চৰকাৰী ঘৰ লাভ কৰা নাই সেইসকলৰ কাৰণে খুবেই ভাল খবৰ, কিয়নো দুখীয়া পৰিয়ালৈ লৈ হিমন্ত চৰকাৰৰ উপহাৰ। দুখীয়া পৰিয়ালক ঘৰ উপহাৰ দিয়াৰ বৃহৎ গুৱনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। যিসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনা অৰ্থাৎ PMAYCৰ অধীনত আপোনালোকে চৰকাৰী ঘৰ লাভ কৰা নাই সেইসকলে মুখ্যমন্ত্ৰী আৱাস যোজনা লাভ কৰিব। আৰু দুখীয়া পৰিয়াললৈ হিমন্ত চৰকাৰৰ এই উপহাৰ দিছে, দুখীয়া পৰিয়ালক উপহাৰ বৃহৎ গণনা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এইটোক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমতে শুনিব পাৰিব। তাৰ আগতে বিস্তৃত তথ্য জানি লওক। আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছোঁ, যদি আমাৰ চেনেলটো এতিয়াও নতুন হৈ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। সকলো দুখীয়া পৰিয়ালক উপহাৰ দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে, চৰকাৰে আৰম্ভ কৰিব মুখ্যমন্ত্ৰী আৱাস যোজনা আঁচনি। আমি সকলো দুখীয়া পৰিয়ালকে ঘৰ উপহাৰ দিম বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰঙ্গিয়াত উপস্থিত হয় এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু এইটোক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে আপোনালোকে নিজেই শুনি লওক। এইবাৰ বাজেটত আমি সিদ্ধান্ত গ্ৰহণ কৰিছো যে আমাৰ প্ৰধানমন্ত্ৰীৰ যি আৱাস যোজনা, সেই আৱাস যোজনা আমি দুখীয়া মানুহক দি গৈ থাকো। কিন্তু তাৰ পিছতো বহুতো দুখীয়া মানুহে ঘৰ নাপায়। সেইবাবে এইবাৰ আমি প্ৰধানমন্ত্ৰীৰ গৃহ আৱাস যোজনাৰ লগে লগে মুখ্যমন্ত্ৰীৰ আৱাস যোজনা নামৰ আৰু এটা আঁচনি আমি আৰম্ভ কৰিছো, যাতে আমি পৰ্যায়ক্ৰমে সকলো দুখীয়া মানুহলৈকে একোটা ঘৰ আমি উপহাৰ দিব পাৰো। হয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে, যিহেতু আপোনালোকে PMAYC প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে আপোনালোকে বহুতে দুখীয়া পৰিয়ালে ঘৰ নাপায়, সেইকাৰণে চৰকাৰে নতুন আঁচনি আনিছে আৰু সেইটো হৈছে মুখ্যমন্ত্ৰী আৱাস যোজনা। আৰু মুখ্যমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে যিসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে আপোনালোকে চৰকাৰী ঘৰ লাভ কৰিব পৰা নাই সেইসকলে মুখ্যমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তেও লাভ কৰিব। দুখীয়া পৰিয়াললৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে, দুখীয়া পৰিয়ালক উপহাৰ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু সকলো দুখীয়া পৰিয়ালক উপহাৰ দিব বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, এইটোক লৈ বৃহৎ ঘোষণা কৰিছে। আৰু চৰকাৰে আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী আৱাস যোজনা আঁচনি। আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে আমি সকলো দুখীয়া পৰিয়ালকে ঘৰ উপহাৰ দিম বুলি কৈছে। আৰু ৰঙ্গিয়াত উপস্থিত হৈ এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে যিসকল মানুহে নাজানে তেওঁলোকেও জানিব পাৰে।